আমার অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাক বহুত বিশ্বাস কৰিছিলোঁ। আপুনি কৈছিলে আমাক ভোট দি জয়যুক্ত কৰক, এক কথা পাঁচলৈছ মাটি দিম বুলি কোৱাৰ কাৰণে আপোনাক মই ইমান সংগ্ৰাম কৰিছিলোঁ অকণমান মাটিৰ কাৰণে। কিখন গুটিত ঘূৰি ঘূৰি জেল গ'লোঁ, তথাপি ভাবিলোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱে বহুত মানে শক্তিশালী, ৰাইজক ভাল পায়, সকলোৱে ভাল পায়। আপুনি আমাক কি কৰিলে ছাৰ, কিয় এনেকুৱা কৰিলে? আমাৰ থলুৱা মানুহৰ কাৰণে আপুনি অলপো নাভাবিলে। কিখন গুটিৰ পৰা বিজেপিত আহিছোঁ, আমাৰ অসমৰ মুখ্যমন্ত্ৰী আমাক এক কথা পাঁচলৈ ছাৰ মাটি দিব চাব, আজি কিয় বুকুত মাৰি দিলে? এই সৰু সৰু ল'ৰা ছোৱালী লৈ কোনে ক'লৈ যাব? আপোনাক অনুৰোধ কৰিছোঁ, আপুনি আৰু এখন পাগলা পাতে খুলক, জলদি অতি সোনকালে চব মানুহ পগলা হ'ব, এক নম্বৰ হ'ব ছাৰ। সেইখিনিকে যাতে আপুনি ৰক্ষণা বক্ষণা দিয়ে, আপুনিতো আমাক নাচালে। আমি ভাবিছিলোঁ সঁচাকৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাক বহুত ভাল পাইছিলোঁ, এতিয়াও নমস্কাৰ কৰিছোঁ আপোনাক অন্তৰৰ পৰা ভাল পাওঁ, আপুনি বহুত শক্তিশালী। ইয়াতে থকা আমাৰ আজি 15 বছৰ বেছিয়ে হৈ গ'ল, কিন্তু আজি কি অৱস্থা হৈছে প্ৰভু! ইয়াতে আমাৰ নামঘৰ আছে, আমি এখন ৰাইজ আছিলোঁ, আপুনি অলপো নাচালে ছাৰ। এতিয়া নামঘৰ আমাৰ এই মাৰ্চৰ প্ৰতিষ্ঠা দিৱস 15 বছৰ হ'ব, আমি সকলোৱে ভাওনা কৰিবলৈ কাৰণে অনুৰোধ, এতিয়া নামঘৰো ভাঙিম বুলি কৈছে, চব যাব, গতিকে আপোনাক অনুৰোধ কৰিছোঁ, আপুনি এজনী আমাৰ অসমৰ মানুহ হয় প্ৰভু, আপুনি নামঘৰত আৰু নুচুব, মোক যি কৰিলে কৰিলে প্ৰভু, যিমান ল'লে ল'লে, আপুনি আৰু মাটি নল'ব। মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি ইমান ভাল মানুহ, কিয় এনেকুৱা? আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাক বহুত বিশ্বাস কৰিছিলোঁ, আপুনি কৈছিলে আমাক ভোট দি জয়যুক্ত কৰক, এক কথা পাঁচলৈছ মাটি দিম বুলি কোৱাৰ কাৰণে আপোনাক মই ইমান সংগ্ৰাম কৰিছিলোঁ অকণমান মাটিৰ কাৰণে। কিখন গুটিত ঘূৰি ঘূৰি জেল গ'লোঁ, তথাপি ভাবিলোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱে বহুত মানে শক্তিশালী, ৰাইজক ভাল পায়, সকলোৱে ভাল পায়। আপুনি আমাক কি কৰিলে ছাৰ, কিয় এনেকুৱা কৰিলে? আমাৰ থলুৱা মানুহৰ কাৰণে আপুনি অলপো নাভাবিলে। কিখন গুটিৰ পৰা বিজেপিত আহিছোঁ, আমাৰ অসমৰ মুখ্যমন্ত্ৰী আমাক এক কথা পাঁচলৈ ছাৰ মাটি দিব চাব, আজি কিয় বুকুত মাৰি দিলে? এই সৰু সৰু ল'ৰা ছোৱালী লৈ কোনে ক'লৈ যাব? আপোনাক অনুৰোধ কৰিছোঁ, আপুনি আৰু এখন পাগলা পাতে খুলক, জলদি অতি সোনকালে চব মানুহ পগলা হ'ব, এক নম্বৰ হ'ব ছাৰ। সেইখিনিকে যাতে আপুনি ৰক্ষণা বক্ষণা দিয়ে, আপুনিতো আমাক নাচালে। আমি ভাবিছিলোঁ সঁচাকৈ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাক বহুত ভাল পাইছিলোঁ, এতিয়াও নমস্কাৰ কৰিছোঁ আপোনাক অন্তৰৰ পৰা ভাল পাওঁ, আপুনি বহুত শক্তিশালী। ইয়াতে থকা আমাৰ আজি 15 বছৰ বেছিয়ে হৈ গ'ল, কিন্তু আজি কি অৱস্থা হৈছে প্ৰভু! ইয়াতে আমাৰ নামঘৰ আছে, আমি এখন ৰাইজ আছিলোঁ, আপুনি অলপো নাচালে ছাৰ। এতিয়া নামঘৰ আমাৰ এই মাৰ্চৰ প্ৰতিষ্ঠা দিৱস 15 বছৰ হ'ব, আমি সকলোৱে ভাওনা কৰিবলৈ কাৰণে অনুৰোধ, এতিয়া নামঘৰো ভাঙিম বুলি কৈছে, চব যাব, গতিকে আপোনাক অনুৰোধ কৰিছোঁ, আপুনি এজনী আমাৰ অসমৰ মানুহ হয় প্ৰভু, আপুনি নামঘৰত আৰু নুচুব, মোক যি কৰিলে কৰিলে প্ৰভু, যিমান ল'লে ল'লে, আপুনি আৰু মাটি নল'ব। মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি ইমান ভাল মানুহ, কিয় এনেকুৱা?